মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখন হৈছে 2022 চনৰ কামৰূপ ডিষ্ট্ৰিক্টৰ কামৰূপ ৰুৰেলৰ ক্লাছ 9ৰ জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰ। ইয়াতে তোমালোকক শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ দিছিল, চুজ দ্য কাৰেক্ট এনচাৰ। প্ৰশ্ন দিয়া আছে 20টা, তাৰে অপশ্যন দিয়াছিল 4টাকৈ, যিটো শুদ্ধ তোমালোকক শুদ্ধটো বাছি উলিয়াবলৈ কৈছিলে। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। গতিকে কুৱেশ্যনবিলাক তোমালোকে চাবা, এনেকুৱা ধৰণৰ কুৱেশ্যনে তোমালোকৰো পৰীক্ষাত আহিব। কি কুৱেশ্যন আহিছিল তোমালোকে ভালদৰে চাবা, আৰু এই কুৱেশ্যন পেপাৰখনৰ উত্তৰখিনি আমি কৰি আছোঁ। উত্তৰখিনি যেতিয়া পৰা হ'ব আমি এইটো চেনেলতে আপলোড কৰিম, গতিকে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। গোটেইখিনি কুৱেশ্যন এনচাৰ আমি এইটো চেনেলতে আপলোড কৰিম। আৰু এই কুৱেশ্যন পেপাৰখন যদিহে তোমালোকক লাগে, তোমালোকে আমাৰ ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম বা টেলিগ্ৰামত তোমালোকে মেছেজ কৰিব পৰা, লিংকসমূহ ডেছক্ৰিপশ্যনতে দি থোৱা আছে। তোমালোকে টেলিগ্ৰাম এপটো ডাউনলোড কৰি ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি আমাৰ টেলিগ্ৰাম গ্ৰুপতো জইন হৈ ল'ব পাৰা। টেলিগ্ৰাম গ্ৰুপত জইন হ'লে আমাক আৰু কুৱেশ্যন পেপাৰবিলাক তোমালোকে সুধিব নালাগে, তাৰ পৰা ডাইৰেক্ট তোমালোকে কুৱেশ্যন পেপাৰখিনি ডাউনলোড কৰি ল'বলৈ পাৰিবা। তাত অকল যে কামৰূপ ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন আছে ঠিক তেনেকুৱা নহয়, বহুকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰৰ ভিডিঅ' তাত আপলোড কৰা আছে। গতিকে কুৱেশ্যন এনচাৰসমূহ আমি সেইটো চেনেলতে আপলোড কৰোঁ, গতিকে চাবলৈ তোমালোকে নাপাহৰিবা। ডিছক্ৰিপশ্যনত লিংকসমূহ দিয়া আছে, জইন কৰি তোমালোকে ল'বা। লগতে 2021 চনৰ প্ৰি ফাইনেল এক্সামৰ 9-10ৰ কুৱেশ্যন পেপাৰসমূহ সেই চেনেলটোত তোমালোকে পাবা। সেই কুৱেশ্যন পেপাৰবিলাকো তোমালোকে চাবা, কাৰণ প্ৰি ফাইনেল এক্সাম বছৰেকীয়া পৰীক্ষাৰ কাৰণে তোমালোকৰ সেইখিনি অতি প্ৰয়োজনীয়। 2021 চনৰ কুৱেশ্যন পেপাৰসমূহ তোমালোকে চাবা। 2021 চনৰ কুৱেশ্যন পেপাৰসমূহ আমাৰ গ্ৰুপটোত আপলোড কৰা আছে, আৰু কেইখনমান কুৱেশ্যন পেপাৰৰ উত্তৰো তোমালোকে পাবা। যদিহে লিংকটো বিচাৰি নোপোৱা, তোমালোকে কমেণ্ট কৰি সুধিলেও আমি তোমালোকক লিংকটো দি দিম। সেই কুৱেশ্যন পেপাৰবিলাকো তোমালোকে চাবা, বছৰেকীয়া পৰীক্ষাৰ কাৰণে কুৱেশ্যন পেপাৰকেইখন অতি প্ৰয়োজনীয়। আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লোৱা নাই, এতিয়ালৈ ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব।